নমস্কাৰ শিক্ষাগুৰুসকল, মই শাকনীল আপোনালোকলৈ লৈ আনিছোঁ 506 গুড ডুয়ৰ বংশগতি আৰু পৰিৱেশৰ গুৰুত্বপূৰ্ণ 5 নম্বৰীয়া বিগত 2016 চনৰ পৰীক্ষাত অহা প্ৰশ্ন আৰু উত্তৰ। প্ৰশ্নটো হৈছে, বংশগতি আৰু পৰিৱেশৰ সংজ্ঞা দিয়ক। বংশগতি আৰু পৰিৱেশৰ সম্পৰ্কৰ তাৎপৰ্যৰ বিষয়ে আলোচনা কৰক। উত্তৰ, বংশগতি হ'ল ডিম্বাণুত মজুত থকা চৰিত্ৰৰ মুঠ সংখ্যা। শিশুৱে পিতৃ মাতৃৰ পৰা লাভ কৰা সকলো গুণক বংশগতি বুলি কোৱা হয়। পৰিৱেশ, ব্যক্তিৰ চাৰিওফালে থকা সকলো জীৱিত আৰু অজীৱিত বস্তুক পৰিৱেশ বুলি কোৱা হয়। বংশগতি আৰু পৰিৱেশৰ সম্পৰ্কৰ তাৎপৰ্য, বংশগতি বুলিলে সেইবোৰ জৈৱিক উপাদানক বুজা যায় যিয়ে দেহক আৰু ব্যৱহাৰক প্ৰভাৱিত কৰে। মানুহৰ জীৱনৰ বাবে বংশগতি আৰু পৰিৱেশ দুয়োটাই গুৰুত্বপূৰ্ণ, দুয়োটাই বিকাশৰ ওপৰত প্ৰভাৱ পেলায়। ৰুছৰ মতে এই উপাদানসমূহেই ব্যক্তিৰ জৈৱিক, মনোবৈজ্ঞানিক আৰু সামাজিক বিকাশৰ ওপৰত প্ৰভাৱ পেলায়। HxE×T=DL, অৰ্থাৎ HeredityxEnvironment×Time=Development Level। বংশগতি পূৰণ পৰিৱেশ পূৰণ সময় সমান ব্যক্তিৰ ব্যক্তিত্বৰ বিকাশ। এই সূত্ৰটোৰ অৰ্থ হ'ল, বংশগতি আৰু পৰিৱেশৰ বিষয়ে এককৈ ভবাটো অৰ্থপূৰ্ণ নহয়। বংশগতি আৰু পৰিৱেশ ব্যক্তিৰ জীৱনৰ বাবে দুয়োটাই গুৰুত্বপূৰ্ণ। বংশগতিয়ে আমাক শৰীৰ গাঁথনি, জটিলতা আৰু বৈশিষ্ট্য আদি দিয়ে, আৰু পৰিৱেশে সেইবোৰ বিকশিত কৰাৰ সুবিধা দিয়ে। উডৱৰ্থৰ মতে দুয়োটাই শিশুৰ বৃদ্ধি আৰু বিকাশৰ বাবে অপৰিহাৰ্য। ব্যক্তি হ'ল বংশগতি আৰু পৰিৱেশৰ গুণাংকৰ ফলাফল। শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, মোৰ এই চেনেলটোক যদি আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়াই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব যাতে নেক্সট 506 আৰু 507ৰ গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে লগে লগে পাই যায়। ধন্যবাদ।